প্ৰিয় শ্ৰোতা দৰ্শক, আজি এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ আলোচনাৰ বিষয় হৈছে শ্ৰীমদ ভাগৱত পুৰাণ, আৰু এই বিষয়ে আলোচনা কৰিবলৈ আমাৰ মাজত উপস্থিত আছে কটন মহাবিদ্যালয়ৰ সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ সুৰেশ চন্দ্ৰ বৰাদেৱ। ছাৰ, আপোনাক আমাৰ ষ্টুডিঅ'ৰ মাজত স্বাগতম জনাইছোঁ। ধন্যবাদ। আচ্ছা, প্ৰথমে আমি জানিব বিচাৰিছোঁ পুৰাণনো কি বা ইয়াৰ সংজ্ঞা কি? আপুনি ভাল কথাই কৈছে যে পুৰাণ হৈছে আমাৰ ভাৰতবৰ্ষৰ যিমানবিলাক শাস্ত্ৰ আছে সেইবিলাকৰ ভিতৰত পুৰাণৰ এটা মহৎ স্থান আছে। বেদৰ পিছতে ইতিহাস আৰু পুৰাণৰ স্থান। গতিকে অকল ধৰ্মগ্ৰন্থই নহয়, পুৰাণক আমি ইতিহাসৰ ফালৰ পৰাও বিশেষ গুৰুত্ব দি আহিছোঁ। আৰু ভাৰতীয় সাহিত্য, সংস্কৃতি, সভ্যতা, এই গোটেইখিনিতে পুৰাণবিলাকৰ মহৎ অৱদান আছে। গতিকে ইয়াৰ ভিতৰত আকৌ শ্ৰীমদ ভাগৱত পুৰাণৰ এটা বিশেষ তাৎপৰ্য আছে, এইবিলাক আমি সময়ত আলোচনা কৰিম। আৰু এটা কথা কৈছে, শ্ৰীমদ ভাগৱত হৈছে সকলো পুৰাণৰ ভিতৰত শ্ৰেষ্ঠ পুৰাণ, যাক পুৰাণ সূৰ্য মহাভগৱ ভাগৱত বুলি শ্ৰীমন্ত শংকৰদেৱে উল্লেখ কৰিছে। গতিকে এই শ্ৰীমদ ভাগৱত পুৰাণৰ বিষয়ে আপুনি জানিবলৈ বিচাৰিছে বা আমাৰ যিসকল দৰ্শক শ্ৰোতা তেখেতসকলেও জানিবলৈ বিচাৰিছে, এইটো এটা বৰ গহীন আৰু বৰ গম্ভীৰ তত্ত্ব আৰু বহুত বিস্তৃত অধ্যয়নৰ প্ৰয়োজন। গতিকে আমি ইমান কম সময়ৰ ভিতৰত বেছি আলোচনা কৰিব হয়তো নোৱাৰিম। আপুনি বিশেষ ধৰণৰ কেইটামান যদি প্ৰশ্ন সোধে তাৰ ওপৰত আমাৰ আলোচনাটো হ'ব আজি। আৰু এটা বস্তু জানিব বিচাৰিম যে পুৰাণ ৰচনাৰ উদ্দেশ্যনো কি কাৰণে আহি পৰিলে? সেইটো এটা খুব প্ৰাসংগিক প্ৰশ্ন। আমি এটা শ্লোক পাইছোঁ যে ইতিহাস পুৰাণাভ্যাং বেদং সমুপবৃংহয়েত, অৰ্থাৎ ইতিহাস আৰু পুৰাণৰ যোগেদি বেদৰ অৰ্থ তাৎপৰ্য ব্যাখ্যা কৰা উচিত। এতিয়া আমি এটা কথা জানো যে বেদ হ'ল শব্দপ্ৰধান। বেদ শব্দপ্ৰধান হোৱাৰ কাৰণে সকলো মানুহে বেদ পঢ়িব নোৱাৰে, সকলোৱে বেদ বুজিব নোৱাৰে, কেৱল পণ্ডিতসকলেহে বেদ অধ্যয়ন কৰিব পাৰে। বৰ দুৰূহ শাস্ত্ৰ বেদ। ঠিক সেইদৰে পুৰাণবিলাকক অৰ্থপ্ৰধান বুলি কোৱা হৈছে। ইতিহাস পুৰাণ হৈছে অৰ্থপ্ৰধান, য'ত আখ্যান উপাখ্যানৰ চলেৰে বেদৰ যিখিনি তত্ত্ব সেইখিনিকে কিন্তু সৰ্বসাধাৰণ মানুহে বুজিব পৰাকৈ বিভিন্ন আখ্যান উপাখ্যানৰ মাজেদি বা ৰূপকধৰ্মিতাৰ মাজেদি বুজোৱা হৈছে, যাতে সকলো মানুহে সেইখিনি বুজিব পাৰে। গতিকে পুৰাণ ৰচনাৰ যিটো উদ্দেশ্য সেইটো বেদ ৰচনাৰ উদ্দেশ্যৰ পৰা কিন্তু পৃথক নহয়, একেটাই উদ্দেশ্য। গতিকে পুৰাণৰ উদ্দেশ্য হৈছে যে বেদৰ যি তত্ত্ব, এই তত্ত্বটো দিবৰ কাৰণে, অৰ্থাৎ আমাৰ বেদে ধৰ্ম, অৰ্থ, কাম, মোক্ষ, এই চাৰিটা বস্তু ভাৰতীয় পৰম্পৰাত বা ভাৰতীয় জীৱন আদৰ্শত ধৰ্ম, অৰ্থ, কাম, মোক্ষ, এই চাৰিটা পুৰুষাৰ্থ বুলি কৈছে, পুৰুষৰ অৰ্থ। গতিকে সেই চাৰি পুৰুষাৰ্থক পাবৰ কাৰণে যিদৰে বেদৰ ৰচনা, ঠিক সেইদৰে পুৰাণবিলাকৰ একে উদ্দেশ্যতে ৰচনা কিন্তু, নহয় জানো? গতিকে পুৰাণৰ ক্ষেত্ৰত এটা লক্ষণ এটা আছে যে পুৰাণম আখ্যানম, পুৰাণ হৈছে আখ্যানমূলক, আখ্যানৰ যোগেদি তাৰমানে বেদৰ তত্ত্ব, বেদৰ তাৎপৰ্য এইখিনি পুৰাণত ব্যাখ্যা কৰা হৈছে। পুৰাণতেই উল্লেখ আছে যে স্বৰ্গস্য প্ৰতি স্বৰ্গস্য বংশো মন্নন্তৰাণি চ বংশানুচৰিতং চৈব পুৰাণং পঞ্চ লক্ষণম। অনুগ্ৰহ কৰি আৰু এবাৰ কৈ দিব নেকি? হয় হয়, স্বৰ্গস্য প্ৰতি স্বৰ্গস্য বংশো মন্বন্তৰাণি চ বংশানুচৰিতং চৈব পুৰাণং পঞ্চ লক্ষণম। অতি সুন্দৰ। এতিয়া স্বৰ্গ মানে হৈছে সৃষ্টি, বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টি কেনেকৈ হ'ল সেই বিষয়ে পুৰাণত আছে। প্ৰতিসৰ্গ মানে সৃষ্টিৰ পিছত ধ্বংস হোৱাৰ পিছত আকৌ সৃষ্টি, পুনৰ সৃষ্টি তাৰমানে। তাৰপিছত আছে বংশ, দেৱতাৰ ঋষিসকলৰ পূৰ্বাপৰ কথন পুৰাণত হৈছে, আৰু উপৰি পুৰুষৰ বৰ্ণনা ইয়াত আছে। মন্বন্তৰ মানে হ'ল মনুসকলৰ সময়। আমাৰ শাস্ত্ৰবিলাকৰ অনুসৰি বিভিন্ন মনুৱে জগতখন শাসন কৰে, সেই মনুসকলৰ শাসনৰ কালত যিমানখিনি ঘটনা ঘটিছিল সেইবিলাকৰ বৰ্ণনা পুৰাণত পৰা যায়। বংশানুচৰিত, অৰ্থাৎ সূৰ্যবংশ আৰু চন্দ্ৰবংশ, এই দুটা হৈছে ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ বংশ। সেই বংশৰ ৰজাসকলৰ বৰ্ণনা, তেওঁলোকৰ ৰচনাকালত হোৱা যিমানখিনি মুখ্য ঘটনা সেইবিলাকৰ বৰ্ণনা পুৰাণত পোৱা যায়। গতিকে এইটো হৈছে পৰম্পৰাগতভাৱে পুৰাণৰ পাঁচটা লক্ষণৰ কথা কোৱা গৈছে। কিন্তু আমি দেখিছোঁ পণ্ডিতসকলে কৈছে যদিও এই পাঁচটা লক্ষণৰ কথা কোৱা হৈছে, পুৰাণবিলাকে কিন্তু স্পেচিফিকেলি পাঁচটা লক্ষণ মানি চলা নাই। ক'ৰবাত যদি পাঁচটা লক্ষণ সম্পূৰ্ণ হোৱা নাই, হয়তো তিনিটা চাৰিটা লক্ষণ দেখা যায়। কোনোবা পুৰাণত এই পাঁচটা লক্ষণ অতিক্ৰম কৰি অন্য কিছুমান বিষয়বস্তু কিন্তু উপস্থাপন কৰা হৈছে। গতিকে আমি ক'বলৈ বিচাৰিছো যে পুৰাণং পঞ্চ লক্ষণং বুলি যিটো লক্ষণ দিয়া হৈছে, এইটো আচলতে তাত্ত্বিক দিশতহে, তাত্ত্বিক, এইটো মানে আমি ব্যৱহাৰিক বুলি আমি ক'ব নোৱাৰোঁ।
এইখিনি এটা কথা কৈ থওঁ ভাগৱত পুৰাণৰ লগে পাঁচটা লক্ষণ অতিক্ৰম কৰি দহটা লক্ষণৰ কথা কোৱা হৈছে সেইকাৰণে পুৰাণ শ্ৰেষ্ঠ বা পুৰাণৰ সূৰ্য বুলি কোৱা হৈছে এইখিনি মই কৈ থোৱাটো ভাল হ'ব ভাগৱতৰ দহটা লক্ষণ হৈছে যে স্বৰ্গ বিসৰ্গ স্থান বা স্থিতি পোষণ উটি মন্নন্তৰ ঈশানুচৰিত নিৰোধ মুক্তি আৰু আশ্ৰয় এই দহটা লক্ষণ থকাৰ কাৰণে ভাগৱত পুৰাণক শ্ৰেষ্ঠ পুৰাণ বুলি কোৱা হৈছে সেই কথাটো আমাৰ শ্ৰীমন্ত শংকৰদেৱে যেতিয়া এইটো কথা কোৱা ভাল হ'ব যে অসমত শ্ৰীমন্ত শংকৰদেৱে এখন হৰিনাম ধৰ্ম প্ৰচাৰ কৰিবৰ কাৰণে ভাগৱত আৰু গীতা এই দুখন শাস্ত্ৰকে মুখ্যভাৱে গ্ৰহণ কৰিছিল গতিকে তেখেতে যিটো এখন ভাগৱত বা এখন বৈষ্ণৱ ধৰ্ম বা এখন যিটো নাম ধৰ্ম এই নাম ধৰ্মৰ ভেটি হিচাপে ভাগৱত পুৰাণকে মুখ্যতঃ গ্ৰহণ কৰিছিল শ্ৰীমন্ত শংকৰদেৱেও তেখেতসকলৰ তেখেতৰ কেইজনমান অনুগামী সন্তৰ সহায়ত ভাগৱত পুৰাণখন অনুবাদ কৰিছে আমি ইয়াক অনুবাদ সাহিত্য বুলি কোৱাতকৈ মৌলিক হিচাপেও কিন্তু গণ্য কৰিব পাৰোঁ সেইখিনি আমি সময়ত আলোচনা কৰিম এতিয়া শ্ৰীমন্ত শংকৰদেৱে এই দহটা লক্ষণৰ কথা কিন্তু উল্লেখ কৰিছে গতিকে এই দহটা লক্ষণৰ ভিতৰত যিটো আশ্ৰয় নামৰ যিটো লক্ষণ সেইটো হৈছে শ্ৰেষ্ঠ লক্ষণ এই লক্ষণটো শেষত আছে সেই কথাটো মই ক'ব খুজিছো এই লক্ষণটো হ'ল শেষৰ লক্ষণ আৰু দশভিৰ লক্ষণে যুক্তং পুৰাণং তৰ বিদু বিদুহ কেচিৎ পঞ্চবিধং ব্ৰহ্মণ মহৎ অল্প ব্যৱস্থায় বুলি কৈছে যি কি নহওক ভাগৱতৰ এই দহটা লক্ষণৰ ভিতৰত যিটো হৈছে শ্ৰেষ্ঠ লক্ষণ সেইটো হৈছে আশ্ৰয় আৰু এই আশ্ৰয় বোলা যিটো বস্তু এইটো হৈছে ব্ৰহ্মতত্ত্ব আচলতে ব্ৰহ্ম কিন্তু ইয়াৰ আগতে আপোনাক এটা কথা কোৱা হোৱা নাই যে পুৰাণ প্ৰধানতঃ দুভাগত ভাগ কৰা হৈছে এবিধ হ'ল আপোনাৰ মহাপুৰাণ এবিধ হ'ল উপপুৰাণ ঠিক আছে আৰু পুৰাণৰ ৰসকনো কোন সেইটো এটা ডাঙৰ প্ৰশ্ন নহয় জানো এতিয়া আমাৰ পৰম্পৰাই কয় পুৰাণবিলাকতো উল্লেখ আছে যে পুৰাণৰ ৰচনা হৈছে বেদব্যাস কিন্তু সেইটো এটা ডাঙৰ কথা ব্যাসদেৱক আমি এটা কথা জানো যে ব্যাসে কি কৰিছিল বেদসমূহ সংকলন কৰিছিল একেজন ব্যাসে মহাভাৰতো ৰচনা কৰিছিল আমি পাইছো একেজন ব্যাসে হৰিবংশ ৰচনা কৰিছিল মহাভাৰতৰ যিটো ছাপ্লিমেণ্ট মানে কমপ্লিমেণ্ট ঠিক আছে একেজন ব্যাসে আকৌ 18খন মহাপুৰাণ ৰচনা কৰিছে এই কথাটো আধুনিক পণ্ডিতসকলে মানিবলৈ টান পাইছে কি কাৰণে বাৰু এইটো মানে একেজন মানুহে জীৱন্ত কালত ঋগবেদৰ কেতিয়া সৃষ্টি হৈছিল সেই ঋগবেদৰ যুগৰ পৰা আৰম্ভ কৰি পুৰাণ হ'ল ভাগৱত পুৰাণ হ'ল আটাইতকৈ কনিষ্ঠতম পুৰাণ আটাইতকৈ শেষত ৰচনা হৈছে ইমান দিন একেজন মানুহ জীৱিত আছিলে নে ব্যাসদেৱ প্ৰথম প্ৰশ্ন হ'ল সেইটো এটা যুক্তি আৰু একেজন মানুহে নিজৰ জীৱদ্দশাত ইমানখিনি গ্ৰন্থ ৰচনা কৰাটো অসম্ভৱ বুলি বৰ্তমান পণ্ডিতসকলে ক'ব খোজে গতিকে তেওঁলোকে এটা বৈজ্ঞানিক ব্যাখ্যা দিব খুজিছে সেইটো কথা কৈ থওঁ তেওঁলোকে কৈছে ব্যাস শব্দটোৰ অৰ্থ হৈছে সম্পাদক ব্যাস মানে সম্পাদক সম্পাদকৰ কাম হ'ল কি বস্তু গোটাই আৰু ভাগ ভাগ কৰে আমি বিভিন্ন আজিকালি সম্পাদকে কি কৰে এখন যদি মেগাজিন বা এখন যদি আলোচনা কৰিবলগীয়া তেওঁ উলিয়াবলগীয়া হয় তেওঁ বিভিন্ন প্ৰবন্ধ ৰচনা আপোনাৰ কবিতা এইবিলাক সংকলন কৰে প্ৰথম সংগ্ৰহ কৰে তাৰপিছত ভাগ ভাগ কৰে গতিকে সম্পাদকে সেইটো কাম যিহেতু কৰে ব্যাসে একেটা কামেই কৰে তাৰমানে ব্যাস যদি সম্পাদক হয় ব্যাসে কি কৰিছিল গ্ৰন্থবিলাক ৰচনা কৰিছিল তাৰপিছত ভাগ ভাগ কৰিছিল তাৰ ভিতৰত যিখন মুখ্য সম্পাদক যিজন হ'ল তেওঁক আমি মহৰ্ষি বেদব্যাস বা কৃষ্ণ দৈপায়ন বুলি আমি কৈছো বা শাস্ত্ৰবিলাকো কৃষ্ণ দৈপায়ন বুলি কয় তাৰমানে মুখ্য যিজন ব্যাস বা মুখ্য সম্পাদক আছিল কৃষ্ণ দৈপায়ন এতিয়া কৃষ্ণ দৈপায়নে বেদ লিখিছিল নে কৃষ্ণ দৈপায়নে আপোনাৰ ভাগৱত পুৰাণ বা অন্যান্য পুৰাণবিলাক লিখিছিল সেইটো লৈ পণ্ডিতসকলৰ মতভেদ আছে কিন্তু আমি এটা কথা ধৰিব পাৰোঁ যে এই বিভিন্ন শাস্ত্ৰ বিভিন্ন পণ্ডিত বিভিন্ন কবি আৰু দাৰ্শনিক অত্যন্ত দাৰ্শনিক আছিল তেওঁলোক তত্ত্বদৰ্শী আছিল বিভিন্ন তত্ত্বদৰ্শী ঋষিয়ে যে পুৰাণবিলাক ৰচনা কৰিছিল সেইটো সঁচা কিন্তু এজন ঋষিয়ে যে এইটো কাম কৰিছিল সেইটো আজিৰ বৈজ্ঞানিক দৃষ্টিভংগী আমি বুজিবলৈ টান পাওঁ সি যি কি নহওক মহৰ্ষি বেদব্যাসেই যদি পুৰাণৰ ৰচক হয় তেতিয়াহ'লে আমাৰ যিটো পুৰাণৰ ৰচনাৰ ক্ষেত্ৰত যিটো এটা পৰম্পৰা আছে সেই পৰম্পৰাটো আপোনাক জনাই থওঁ যে ভাগৱত পুৰাণ হ'ল কনিষ্ঠতম পুৰাণ এই পুৰাণৰ ৰচনাৰ ক্ষেত্ৰত হ'ল ব্ৰহ্মা আকৌ সেইটো এটা প্ৰশ্ন হয় ব্ৰহ্মা কোন আছিল নহয় জানো ব্ৰহ্মা ঋষি আছিল নে ব্ৰহ্মা হ'ল সকলোৰে সৃষ্টিকৰ্তা ব্ৰহ্মা পণ্ডিতসকলৰ সেইটোলৈ মতভেদ আছে কেতিয়া ক'ব খোজো যে ব্ৰহ্মা মানে এজন ঋষিহে আছিল ব্ৰহ্মা নামৰ এজন ঋষি আছিল আমি সেইটোত একমত হ'বও নোৱাৰো বা হ'বও পাৰোঁ যি সি যি কি নহওক ব্ৰহ্মাই নাৰদক দিলে পুৰাণৰ ভাগৱত পুৰাণৰ তত্ত্ব ব্ৰহ্মাই কাক দিলে নাৰদক দিলে নাৰদে কি কৰিলে ব্যাসক দিলে পুৰাণৰ তত্ত্ব ভাগৱত পুৰাণৰ তত্ত্ব ব্যাসে শুকক দিলে গতিকে ব্ৰহ্মা নাৰদ ব্যাস
এইখিনি থাকে পুৰাণ বিলাকৰ এটা স্তৰ, এটো হল স্বৰ্গীয় স্তৰ, যিটো আমি চেলেষ্টিয়েল ষ্টেজ বুলি ক'ব পাৰোঁ। তাৰপিছত শুক পৰীক্ষিত সুত শৌনক এই চাৰিজনৰ যোগেদি যি আমি পুৰাণ পাইছো, ভাগৱত পুৰাণ যে পাইছো, এইটো হল আপোনাৰ পাৰ্থিৱ স্তৰ, মৰ্টেল ষ্টেজ। গতিকে পুৰাণৰ ৰচনাৰ ক্ষেত্ৰত বা পুৰাণৰ প্ৰাপ্তিৰ ক্ষেত্ৰত আমি দুটা স্তৰ অতিক্ৰম কৰিছো। কিন্তু আমি যিখন পুৰাণ পাইছো ইয়াতেই আছে, ভাগৱত পুৰাণৰ শ্ৰীমন্ত শংকৰদেৱে যি অনুবাদ কৰিছে তাতো লিখা আছে শুক মুখে ভূমিত কৰিলা, মানে শুকৰ যোগেদিহে মানে পৃথিৱীত পুৰাণখন আহিছে, ভাগৱত পুৰাণ। এতিয়া মই ইতিমধ্যে আগতে আপোনাক কৈছো যে পুৰাণবিলাকৰ দুটা ভাগ আছে, মহাপুৰাণ আৰু উপপুৰাণ। মহাপুৰাণ হ'ল 18খন, উপপুৰাণ কোনোবাই 18খন বুলি কয়, কোনোবাই বেছি বুলি কয়, সি যি কি নহওক, যেনেকে কালিকা পুৰাণ এখন উপপুৰাণ আমাৰ অসমতে ৰচনা হৈছিলে। এতিয়া মহাপুৰাণ যে 18খন আছে, এই পুৰাণবিলাকক ভাগ কৰা হৈছে সাত্বিক, ৰাজসিক, তামসিক। যেনেকে তিনিটা গুণ আছে ন শাস্ত্ৰ মতে, সত্ত্বগুণ, ৰজগুণ, তমগুণ। সত্ত্বগুণৰ যিখিনি পুৰাণ এইটো হ'ল বৈষ্ণৱ পুৰাণ, সত্ত্বগুণৰ যিখিনি পুৰাণ বৈষ্ণৱ পুৰাণ। ৰাজসিক পুৰাণ হ'ল ব্ৰহ্মা সম্পৰ্কীয়, ডেডিকেটেড টু ব্ৰহ্মা, ব্ৰহ্মাৰ উদ্দেশ্যে বা ব্ৰহ্মা য'ত মূল বা প্ৰধানভাৱে অভিহিত হৈছে সেইখিনি হ'ল ব্ৰাহ্ম পুৰাণ। আৰু কিছুমান পুৰাণ হৈছে শৈৱ পুৰাণ, তাৰমানে ছখন ব্ৰাহ্ম, ছখন বৈষ্ণৱ, ছখন শৈৱ। পুৰাণবিলাকৰ ভিতৰত এটা কথা ঠিক যে ভাগৱত পুৰাণ হ'ল আটাইতকৈ পিছত ৰচনা। আপুনি এটা মোক প্ৰশ্ন কৰিব পাৰে, আটাইতকৈ পিছৰ ৰচনা অথচ শ্ৰেষ্ঠ পুৰাণ কেনেকৈ হ'ল, নহয় জানো? এতিয়া পুৰাণ, ভাগৱত পুৰাণতে এটা আমি উল্লেখ পাইছো যে ভাগৱত পুৰাণৰ ৰচনা কি, ৰচনাৰ আঁৰৰ কাহিনীটোনো কি। ভাগৱত পুৰাণতে আমি পাইছো যে ব্যাসদেৱে যেতিয়া মহাভাৰত লিখিলে, তাৰপিছত পুৰাণসমূহ লিখিলে, 17খন মহাপুৰাণ লিখিলে, মহাভাৰত ইতিমধ্যে লিখিছে, হৰিবংশ ইতিমধ্যে ৰচনা কৰিছে, বেদ ইতিমধ্যে ৰচনা হৈ গৈছে, তাৰপিছতো ব্যাসমুনিৰ মনটো অশান্ত। তেতিয়া অন্তৰ্যামী নাৰদ আহি উপস্থিত হ'ল এদিন ব্যাসৰ সেই অৱস্থালৈ দেখি। ব্যাসক নাৰদে সুধিলে যে মহৰ্ষি, আপোনাৰ আজি মনটোত এখন অশান্ত, বোলে মই নাজানো কিহৰ কাৰণে মোৰ মনটো অশান্ত। তেতিয়া বোলে মই কিন্তু জানো, বোলে কিয় কওকচোন, বোলে আপুনি যিখিনি পুৰাণ ৰচনা কৰিলে বা বেদৰ যোগেদিও আপুনি এটা কাম কৰিলে, মহাপাপ কৰিলে। বোলে কেনেকৈ, আপুনি বিভিন্ন যজ্ঞৰ যে ব্যৱস্থা দিলে, সেই যজ্ঞত বহুত পশু হিংসা হৈ গ'ল, সেই পশু হিংসাৰ জৰিয়তে, পশু হিংসা যে আপুনি কৰালে, হাজাৰ হাজাৰ পশু যে হত্যা কৰা হ'ল, তাৰ যোগেদি আপোনাৰ পাপ হৈছে, অনন্ত পাপ হ'ল। যি কি নহওক, বলি শব্দটোৰ অৰ্থ আছিল ত্যাগ, কিন্তু কালক্ৰমত বলি শব্দটোৰ অৰ্থ হ'ল জীৱ বলি হ'ল। এইটো আমাৰ বৰ দুখৰ কথা, ভাৰতীয় দৰ্শনৰ কাৰণে বা ভাৰতীয় পৰম্পৰা অনুসৰি এইটো পৰম্পৰাটো এটা দুৰ্যোগৰ যুগ গৈছিলে। সি যি কি নহওক, বলি শব্দটোৰ অৰ্থ যদিও ত্যাগ, কিন্তু হিংসা ধৰ্ম বুলিহে বুজা হ'ল পাছৰ স্তৰত। গতিকে বহুত বলি বিধানৰ জৰিয়তে কি হ'ল, সেই বহুত বলি বিধান কৰাই ব্যাসৰ যিহেতু মহাপাপ হ'ল, সেই পাপৰ পৰা মুক্তি পাবৰ কাৰণে নাৰদ আহি উপস্থিত হ'ল, মুক্তি দিবৰ কাৰণে। নাৰদে তেতিয়া ক'লে যে আপুনি এখন শাস্ত্ৰ কৰক, যি শাস্ত্ৰত কি থাকিব, শ্ৰীমন্ত শংকৰদেৱৰ ভাষাত, প্ৰচাৰক গোবিন্দৰ গুণনাম মাত্ৰ, য'ত কেৱল গোবিন্দৰ গুণনাম থাকিব, তাত কোনো হিংসা ধৰ্ম নাথাকিব, মানুহে যাতে সহজ ভক্তি ধৰ্মৰ জৰিয়তে এই অনন্ত সংসাৰৰ পৰা, দুখ সাগৰৰ পৰা যাতে পৰিত্ৰাণ পাব পাৰে, তাত কোনো হিংসা ধৰ্ম নাথাকিব। গতিকে সেই ব্যাসে নাৰদ মুনি সেই আজ্ঞা পালন কৰি এই ভাগৱত শাস্ত্ৰ ৰচনা কৰিলে। কিন্তু সেই ভাগৱত ৰচনাত মাত্ৰ চাৰিটা শ্লোকহে আছিল, সেইটো এটা জনাই থওক, চাৰিটা শ্লোক আছিল, সেইটো খুব ডাঙৰ কথা। সেইকাৰণে ভাগৱতক চতুশ্লোকী ভাগৱত বুলি কয়, চাৰিটা শ্লোকহে ভাগৱতত প্ৰথমতে আছিলে। নিশ্চয় মই কৈ আছো, সেই চাৰিটা শ্লোকৰ কথাটো আমি ভাগৱতৰ দ্বিতীয় স্কন্ধতে পাইছো। আচলতে তাৰ যিটো দ্বিতীয় স্কন্ধৰ নৱম অধ্যায়ৰ 32 সংখ্যক যিটো শ্লোক, সেই কথাটো হ'ল, সেইটো প্ৰথম শ্লোক, অহমেবাগ্ৰে নান্যদিজত স দশত পৰম পশ্চাৎ অহং যদেতচ যু অৱশিষ্যেত সুস্মি অহম। সেইটো প্ৰথম শ্লোক, চাৰিটা শ্লোকৰ, ৰিতেৰ্থং নিজত প্ৰতিয়েত ন প্ৰতিয়েত চাত্মনি তদ বিদ্যাৰাত মনো মায়ং যথা ভাসু যথা তমহ। এইটো দ্বিতীয় শ্লোক। তৃতীয় শ্লোকটো হৈছে, যথা মহান্তি ভূতানি ভূতে সুৎসা বচে স্বনু প্ৰবিষ্টান্য
প্ৰবিষ্টান্য প্ৰবিষ্টানি তথা তেষু ন তেষ্বহম এইটো তৃতীয় শ্লোক চতুৰ্থ শ্লোকটো হ'ল এতাৱদেৱ জিজ্ঞাসং তত্ত জিজ্ঞাসুনাত্মনঃ অন্বয় ব্যতিৰেকেভ্যাং ইয়াত স্যাৎ সৰ্বত্ৰ সৰ্বদা এই চাৰিটা শ্লোক এই চাৰিটা শ্লোকে শ্লোকতে ভাগৱতৰ বীজ লুকাই আছে এই চাৰিটা শ্লোকৰ পৰাই পৰৱৰ্তী যুগত আমি ওঠৰ হাজাৰ শ্লোক পাইছোঁ কিন্তু ভাগৱত ওঠৰ হাজাৰ শ্লোকলৈ বিস্তাৰিত হৈছে ছাৰ আপোনাৰ মুখৰ পৰা আমি এই চতুৰ শ্লোকী ভাগৱতৰ বিষয়ে জানিলোঁ এই চাৰিটা আমি শ্লোক শুনিব পাই অতি আনন্দিত হৈছোঁ এতিয়া ভাগৱত পুৰাণৰ দাৰ্শনিক ভেটিটোনো কি এই বিষয়ে অকণমান জানিব বিচাৰিছোঁ অঁ নিশ্চয় ভাগৱত পুৰাণৰ নিশ্চয় দাৰ্শনিক ভেটি আছে আমি এটা কথা জনা ভাল যে বেদৰ যিখিনি মূল বস্তু এইখিনি কিন্তু বেদান্তত আছে বেদৰ অন্ত মানে বেদান্ত আৰু বেদান্ত মানে হ'ল উপনিষদ শাস্ত্ৰ বেদান্ত শব্দটোৰ অৰ্থ হ'ল উপনিষদকো বুজায় বেদান্ত মানে ব্ৰহ্মপুত্ৰক বুজায় বেদান্ত মানে হ'ল শ্ৰীমদ ভাগৱত শ্ৰীমদ ভগৱত গীতা গতিকে তিনিখনেই মূল শাস্ত্ৰ বেদান্তৰ প্ৰস্থানত্ৰয় বুলি কোৱা হৈছে সি যে কি নহওক এতিয়া ই আমি ক'ব খুজিছোঁ যে ভাগৱত পুৰাণৰ যিটো মূল ভেটি সেইটো হ'ল বেদান্ত শাস্ত্ৰ আমি বেদান্তৰ যিখিনি তত্ত্ব এইখিনি ভাগৱতত কিন্তু সিঁচৰতি হৈ থকা দেখিছোঁ মানে আমি ক'ব খুজিছোঁ যে যিটো প্ৰণালীবদ্ধ যিটো বেদান্ত সেইটো ভাগৱতত নাই সিঁচৰতি হৈ আছে ইয়াত বেদান্ত কিন্তু মই কথা ক'ব খুজিছোঁ যে বেদান্তই নহয় ইয়াত কিন্তু সাংখ্য দৰ্শনো আছে ভাগৱতৰ যিটো সাংখ্য দৰ্শন কপিল মুনিৰ সাংখ্য দৰ্শনতকৈ অলপ পৃথক গতিকে সেইটো মই দুৰুহৰ কথাটোলৈ মই যাব খোজা নাই কিন্তু এটা কথা ক'ব খুজিছোঁ যে ভাগৱতৰ যিটো মূল ভেটি এইটো হ'ল বেদান্ত এইটো ভাগৱততে আছে নিগম কল্পতৰুৰ গলিতং ফলং শুকমুখাত অমৃত দ্ৰৱসং যুতম পিবত ভাগৱতং ৰসমালয়ম মুহুৰহু ৰচিকা ভুবি ভাবুকাহ এইবুলি আমি ভাগৱতৰ আৰম্ভণিতে পাইছোঁ নিগমৰ কল্পতৰু সকলো নিগম মানে সকলো উপনিষদ শাস্ত্ৰ হৈছে কি কল্পতৰু কল্পবৃক্ষ গতিকে ভাগৱতে নিজেই কৈছে যে ভাগৱতত যিখিনি তত্ত্ব আছে আচলতে নিগমৰ বস্তু নিগম মানে হ'ল কি উপনিষদ গ্ৰন্থসমূহ মানে বেদান্ত গতিকে ভাগৱতৰ দাৰ্শনিক ভেটি হৈছে বেদান্ত একে সময়তে আমি কওঁ যে বেদত যি মহাপুৰুষ বা যি বিৰাট পুৰুষ যিটো আমি পুৰুষ সূক্তত পাইছোঁ সেই বিৰাট পুৰুষ বা মহাপুৰুষে বেদান্তত কিন্তু ব্ৰহ্মৰূপে প্ৰতিপাদিত হ'ল বেদৰ অধ্যয়নত আমি গম পাওঁ যে দশম যিটো মণ্ডল দশম মণ্ডলৰ যি আপোনাৰ পুৰুষ সূক্ত আছে সেই পুৰুষ সূক্তত আমি প্ৰথম এটা মন্ত্ৰ পাইছোঁ সহস্ৰ শীৰ্ষ পুৰুষ সহস্ৰাক্ষ সহস্ৰপাত স্বভূমিং বিশ্বটো বৃত্বা তিষ্ঠত দশাংগুলম বৃত্বা অতিষ্ঠত দশাংগুলম গতিকে সেই সহস্ৰ অক্ষ মানে চকু সহস্ৰ শীৰ্ষ হেজাৰ চকু হেজাৰ শীৰ্ষ হাজাৰ ভৰি এনেকুৱা মহাপুৰুষ আচলতে ইয়াত হাজাৰ শব্দটোৱে হাজাৰ এহেজাৰটো বুজোৱা নাই অনন্ত গতিকে যিজনৰ অনন্ত মাথা অনন্ত শিৰ আছে অনন্ত চকু আছে অনন্ত হাত আছে অনন্ত ভৰি আছে সেই পুৰুষেই গোটেই বিশ্ব ব্ৰহ্মাণ্ড বিয়পি আছে গতিকে সেই মহাপুৰুষৰ যিটো কল্পনা বা বিৰাট পুৰুষৰ যিটো কল্পনা বেদত আছিলে সেই বস্তুটোৱেই সেই তত্ত্বটোৱে কিন্তু আমাৰ বেদান্তত ব্ৰহ্মৰূপে ব্ৰহ্মতত্ত্বৰূপে প্ৰতিপাদিত হৈছে আৰু সেই ব্ৰহ্মতত্ত্বই হৈছে ভাগৱতৰ তত্ত্ব কিন্তু কিন্তু ইয়াত আখ্যান উপাখ্যানৰ চলেৰে বস্তুখিনি আমাক দিছে গুৰুজনাই বা তাৰ আগতে ব্যাসদেৱে Thank you.